আমি ফুলৰ মানুহ, আমি ফুলকে ভাল পাওঁ। বহুতে হয়তো বেলেগ বস্তু ভাল পায়, কিন্তু আমি ফুলত গুৰুত্ব দিওঁ মানে, আমি মানে ফুলত মোৰ সম্পত্তি নমস্কাৰ বন্ধু বান্ধৱীসকল, ত্ৰিনয়ন অল ইন ওৱানলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মানে এটা বেলেগ এটা ব্লগ, আজি মানে বৰ ফোন কেমেৰা হেৰি কৰি আছো, আজি ঘৰত যাই আছো। ঘৰত যাই থকাৰ কাৰণটো এইটো কি, ঘৰত কোৱাও নাই কিহৰ কাৰণে যাই আছো। আৰু মেইন যোৱাৰ উদ্দেশ্যটো হৈছে কি, আজি মানে আমাৰ মাৰ বাৰ্থডে, লগতে অহাকালি আকৌ আমাৰ দেউতাৰ বাৰ্থডে, গতিকে আমি বাৰ্থডে উইচ কৰিবৰ কাৰণে যাই আছো ধুনীয়াকৈ ঘৰত। কিন্তু ঘৰত কোৱা নাই, ঘৰত যাই পেলাই আমাৰ নতুন আমি কেইজনে নাই ঘৰত মানে ইমান আপত্তি নাই, কথাটো চলি যায় আছে না নতুনকৈ, গতিকে ৰিয়েকশ্যনটো কেনেকুৱা। আৰু আমাক এটা এই ধুনীয়াকৈ এইটো দেখিছে না, কেক এটা বনাই দিছে ধুনীয়াকৈ, এইটো ধুনীয়াকৈ কেক এইটো বনাই দিছে। কেকটো বনাইছে আমাৰ ভূপালী বৈশ্যই, গতিকে যদি কিবা কাৰণে কাবাক যদি কেক চেক লাগে সেইটো কাৰণে ভূপালী বৈশ্য আপোনাক কানেক্ট কৰিব পাৰে। মই নাম্বাৰ চাম্বাৰ মোৰ নাম্বাৰত কণ্টেক্ট কৰি দিয়া হ'ল। তাৰপাছত এতিয়া ঘৰত যাই লওঁ, মানে ৰিয়েকশ্যনটো কি চাওঁ, মানে ঘৰৰ মানুহবিলাকৰ কি মানে কেনেকুৱা ধৰণৰ কি হয়, নে ৰিয়েকশ্যন নাহে নে ৰিয়েকশ্যন আছে। নাথাকে ৰিয়েকশ্যন, এইকাৰণে থাকিব বাৰ্থডে বুলিও ইমান মানে বহুত এক্সাইটেড নহয়, কিন্তু এই যাব যে বাৰ্থডে বুলি আছে বুলি ফালে তাৰমানে সঁচাই হদ নাপায় কিজানি। আমাৰ মাহঁত এনেকুৱা নহয়, এবাৰ মানে পূজাৰ পৰা মই ৰোল এটা আনি দিছিলো, দুটাকৈ এটা এটা ৰোল আনি দিছিলো, খাবা লাগি দুটাই ধুনীয়াকৈ খুলি ফালে উঠি ৰুটি খাওঁ দি খাই আছে। গতিকে সেনেবিধৰ মানুহ মাৰোতাহঁত আমাৰ সহজ হ'ল মানুহ, গতিকে এতিয়া সেয়া কথা যাওঁ ঘৰ, ৰিয়েকশ্যনটো মানে চলি দেখা পাই কি ৰিয়েকশ্যন হয় তাকেতো চাম এবাৰ, বলক ঘৰত যাই থাকো। এয়া পাম আৰু ঘৰ, আৰু বেছি সময় নাই, পাম আৰু ঘৰ। চাই লওঁ ৰাস্তাত যাই ফেলবাৰ হৰ্ণটো মাৰিম, ক'ত কি হৈ আছে কি কি হোৱা নাই চাই লম। আৰু চলি আছে আৰু ঘুমেটি সাৰ পাইছে, সাৰ পাইছে অ ঘৰ পালো, আহি পুৰা গেট পুৰা হেৰি কৰি দিছে। কি হৰ্মালি কাৰণ হেৰি নাই দেখোন, ঐ যে আমাৰ গৃহতা পাই গৈছে, এতিয়া আমাৰ ঘৰ আৰু ইফালে এটা দুটা দুটা ঘৰ পাই গৈছে, ৰ চাই লওঁ ৰ কোনো কোনো ওলাই নাহে, বেছি চাৰ নিজে চাৰপ্ৰাইজ চাৰপ্ৰাইজ হৈ যাওঁ নেকি, কোনো নাই বোলে ঘৰত। কি আহিছা বুলি আহোতে তাৰটাই হ'ল, গাড়ী আহি আছে আকৌ ৰাস্তাৰ পে ইয়া কুকুর দেখা পাই আনিলা শান্তি নাই ইমান বগৰি গেছ আছে তাতে গৃহ এয়া চলি কাৰণে দেখিছা না উৎপাদ পেহী আকাইছি অ পেহী দা পেহী পেহী দুখ মুখখান অসমে চাব বিচাৰিছি
আজি বার্থডে খাবা আইভি তুই এই এই চলি যাব এই আমার চলি কিবা কও কিবা কও আজি বার্থডে গম পাইছে নাই বার্থডে বার্থডে গম পাইছে নাই এই মঞ্জু বার্থডে গম পাইছে নাই কি গম পাইছা বার্থডে বলে গম জানা না জানা জানো কেতিয়া এ আমি কোৱাৰ পাছত ফাইনেলি ইয়াত কেক ধুনীয়াকে দেখাই পাইছি ইমান ধুনীয়া এইটো কেকটো ধুনীয়াকে বনোৱা হৈছে আৰু মানে এই দেখা নাই না যিটো খোলা অস্তাত আছিল খোলা অস্তাটো লগাল আমার চুমু এইটো চাৰিওফালে আৰু এতিয়া মানে ধৰ এতিয়া যিখিনি নেকি ধৰ ৰেডি পুৰা ৰেডি হৈ আছে নেক্সট এতিয়া ধৰ এই যাই পেলাই মাহঁতক লৈ আহিব যায় আৰু যিটো হৈছে আটা পাৰ্চ মানুহকেইজনী গমে পাইছি গতিকে তই যাই পেলাই যা লৈ আহি যা মই ইয়াতে আছো এই কেকটো যে বনাইছে ককা এতিয়া লিখে কেকটো হৈছে ভূপালী বৈশ্য আমাৰ লগৰে কলিক মহৰ্ষিত চাকৰি কৰে ভূপালী বৈশ্যই বনাইছে আৰু তাই বনাইছে যদি কাৰোবাক কেকৰ অৰ্ডাৰ লাগে মোক কলিয়ে হ'ল মই ভূপালীক কৈ দিম মোক একো কমিশ্যন নালাগে আহিলে মানুহ আহিছে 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 পিঠি খানা দেখাই আছে দেখোন তই যা যা আগত কি আহা হে ফুটেজ খাই তহঁতে মানুহ বাঢ়িয়া যায় আছে এইটো আৰু এটা আহি পালা পাৰ্থৱতীম বি এড এয়া আমাৰ মেছেজ আনাই নাই অ'কে ফাইনেলি ষ্টাৰ্ট অ'কে এ নুফুৱাই ফুকাও নাগে গেছি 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 বাৰ্থডে টু ইউ Happy birthday to you. Happy birthday. Happy birthday. Oh, tangaka kata happy stu. Habu ya habu. Oh, yang kekat tangaka kat. Eh, kok kau itu eh di cekik tu? Kau di cekik tu? Kau di cekik tu? Kau kukui. Kukui di sya. Kukui di sya. Ya, ayo. খাবা খুজি আছে দি খুৱে চুমুজা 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 অ খা খাই খাম খাই সৰুমাইনা খু সৰুমাইনা খু জোঠা নাখায় খাই দে এইটো চাইডত থৈ দি অঁ ক'ত কোনে জোঠা খাইছো অঁ অঁ দে হেৰি কৰ এতিয়া মানে এতিয়া হেৰি কৰিম আৰু লাষ্ট এতিয়া কাটি পেলাই ভগাই দিলেই হ'ল ফাইনেলি হৈ গ'ল বাৰ্থডে কেক কটা হৈ গ'ল এতিয়া আৰু ইয়াৰ পাছত আছে খালি অলপ মাংস লৈ অহা হৈছে মাংসখিনি এতিয়া বনাম মাংসখিনি বনাই উঠি পেলাই ৰাতিৰ ভাতটো খাম আৰু বাকী গোটেইকেইটা দেখাই নাথকো আৰু এইফালে দেখা নাই এইখানে চুমুৰ বিচনাৰ অৱস্থা এইখান এয়া আমাৰ চুমুৰ বিচনাৰ অৱস্থা এইখান গতিকে এনেকৈ ফিক্স হৈ থাকে এইখিনি বস্তু দেখালোঁ আৰু এতিয়া অলপ পাছত ভাতটো খাম আৰু মাংসৰ লগত ধুনীয়াকৈ আছে কেনেকৈ বনোৱা কি বনোৱা সেইবিলাক বস্তু বহুত বেছিকৈ দেখাই নাথকো সেয়াই আৰু গোটেইখিনি কথা গতিকে এনেকৈ আৰু অলপ ভাত খোৱাটো অলপমান হোৱাৰ পাছত মাংসটো কি বস্তু কেনেকৈ বনাইছোঁ মই দেখাই নিম গতিকে সেয়া চাই থাকক ভিডিঅ'টো আপোনালোকে ডাইৰেক্ট ফুলটো উঠি পেলাই খাওঁ এতিয়া এই ফুলা এই সম্পূৰ্ণকে নাহিল ফুলটো পাতা চাতা আহিলে ভাল আছিল ফুলৰ গানটো
আমি ফুল খাই ভাল পাওঁ, আমি ফুলৰ মানুহ, আমি ফুল খাই ভাল পাওঁ। বহুতে হয়তো বেলেগ বস্তু ভাল পায়, কিন্তু আমি ফুলত গুৰুত্ব দিওঁ মানে, আমি মানে আমি ফুলত গুড মৰ্ণিং। যোৱাকালি ভিডিঅ'টো মানে হেক কৰা নহ'ল, কাৰণ এই বস্তু এটা আছিল ভাংবালিক, এইফালে দেখাইছোঁ বস্তুটো কি, এইটো হ'ল সাঁচতীয়া পাত্ৰ এটা থৈ দিছিলোঁ ভাংবালিক, এতিয়া এইটো আমি ভাঙিম। ও হৰি ও ৰাম, ভাঙি বাহ, মোৰ সম্পত্তি, এয়া আমাৰ হ'ল ধন। এতিয়া কিমান ধন আছে আমি গোটেইখিনি লগ লাগি হিচাপ কৰিম, হিচাপ কৰি ফেলে কিমানখিনি পইচা পাওঁ আৰু এইখিনি টকা দি আমি কি কি কৰিব পাৰোঁ, আৰু গাড়ী এখনো কিটা কথা এটা আছেই, গোটেইখিনি কাম কৰিব লাগিব। এতিয়া আমি হিচাপ কৰিম পইচাটো, তাৰপাছত দেখাই আছোঁ বাকীখিনি, কেই টকা পালোঁ কেই টকা নাপালোঁ, কিমান পইচা আছেই। ফাইনেলি গোটেইকেইটা পইচা হিচাপ কৰা হ'ল, এইটো বহ পইচা লৈ ক'ত পলা, আৰু এই গোটেইকেইটা পইচা হিচাপ কৰি টোটেল পালোঁ আমি 1040 টকা। আৰু ইয়াত 10 টকীয়া এটা থৈ দিছিল কিছুমান মানুহে, 10 টকীয়া নোট, তাৰপিছত পইচাৰে খান্দি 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 ফেলে হেৰি কৰিলে, বেয়া কৰি দিলা, নহয় এইটো এইটো বেলেগ এটা স্পেচিয়েল, এইটো পইচাকেইটা পালোঁ, এতিয়া টোটেল পইচা হ'লোঁ 1040 টকা। আৰু এইখিনিয়ে আছিল আমাৰ যোৱাকালি আৰু আজি মিলি ফেলে ব্লগটো, আৰু এইখিনি কৰি ফেলে আমি আজি শেষ কৰিলোঁ ব্লগটো। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকোঁতে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব, য'ত যি পাৰে চব বস্তুখিনি কৰি থাকক, গতিকে আপোনালোকৰ আশীৰ্বাদ আমাৰ সদায় দি থাকক। এইখিনি কৈয়ে আজি আমাৰ ব্লগটো সামৰি ল'লোঁ, নমস্কাৰ।